সোণাৰীৰ লখৰাখন গাঁৱৰ যদুবস্তিত পত্নীয়ে কুঠাৰে মৰিয়াই হত্যা কৰিলে নিজ স্বামীক। চৰাইদেউ জিলাৰ সোণাৰীত লোমহৰ্ষক হত্যাকাণ্ডই সংঘটিত হয়। পত্নীয়ে কুঠাৰে মৰিয়াই হত্যা কৰিলে নিজ স্বামীক। সোণাৰীৰ লখৰাখন গাঁৱৰ যদুবস্তিত সংঘটিত হৈছে এই ঘটনা। ঠিক তাতে নিহত ভৱেশ্বৰ মুণ্ডা ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আটক কৰে পত্নী মিনু মুণ্ডাক। অত্যাধিক মদ্যপান আৰু পাৰিবাৰিক কণ্ডলৰ বাবে এই ঘটনা সংঘটিত হয়। আচলতে পত্নীয়ে নিজ স্বামীক কিয় হত্যা কৰিবলগীয়া হ'ল সম্পূৰ্ণ তথ্য গম পোৱা যাব আৰক্ষীৰ তদন্তত। ঘটনাটো মানে কি হৈছিলে, মানে মা আৰু দেউতা টকা টকি হৈ আছিলে মানে 7টামান বজাত। মই তেতিয়া ক'লোঁ দেউতাহঁতক, তেতিয়া কাজিয়া চাজিয়া মা দেউতা নেলাগিবি, তাৰপৰা নিচা হৈ আছে বুলি ক'লোঁ। তাৰপৰা সেইটো দেখি মই দেউতাক বুজালোঁ। তাৰপৰা ভনীক ভনীৰ লগতো মায়ে কাজিয়া লাগিলে, ভনী এখাপমান দিলে মায়ে। মৰাৰ পিছত ভনীও মাকো ইমান টকা টকি হৈ গ'ল। তাৰ পিছত দেউতা শুম বুলি ক'লে, তাৰ বিচনা ভনী পাৰি দিলে, বিচনা পাৰি ধৰা দেউতা শুলে। শোৱাৰ পিছত দেউতা গা বুলি খুলি খাইছে বুলি কৈছে। তাৰ ভনী মালিচ কৰি দিলে। মালিচ কৰা সময়ত মই অলপ ভলীবল খেলি গুচি গ'লোঁ। দিয়াৰ পিছত ভনীও টিভিৰ মাজত যাম বুলি ক'লে। তাৰপিছত মা দেউতা ঠাণ্ডা হৈ গ'ল। ঠাণ্ডা হৈ যোৱাৰ পিছত মই ভলীবল খেলি আহিছোঁ। তেতিয়া মায়ে গৈ পিনি গৈছিলে দেউতাক কোনে মাৰি পেলাই। খোৱাটো মায়ে হত্যা কৰিছিল বুলি সেই নিচা থাকি আছে মোক মৰা নাই বুলি উঠাই মাৰিলে। তাতে মানে দেউতাক কেতিয়াবা কৈ থাকে দেউতাটো খাইছিলে খোৱাটো, দেউতাটো সদায় খাই বাৰু, প্ৰায় কাজিয়া হৈ থাকে মানে মা দেউতা। মায়ে খালে কাজিয়া হয়।